শিল্পী সমাজৰ বাবে পুনৰ হৈছে এক দুখবৰ। কেকে আৰু নাই, কেকেৰ মৃত্যুত এতিয়া সমগ্ৰ দেশবাসীয়ে কান্দিছে। হৈবনুৰীগল জনপ্ৰিয় কণ্ঠশিল্পী কেকে অৰ্থাৎ কৃষ্ণ কুমাৰ কুন্না নাথৰ মংগলবাৰে সন্ধিয়া কলকাতাত শেষ নিশ্বাস ত্যাগ কৰে। সেই সময়ত এখেতৰ বয়স আছিল 53 বছৰ। কলকাতাৰ নাজৰুল মঞ্চত গুৰুদাস মহাবিদ্যালয়ৰ এক অনুষ্ঠান পৰিৱেশন কৰি থকা অৱস্থাত অসুস্থ হৈ পৰাত সংগীতজ্ঞগৰাকীৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীৰ মৃত্যুত এতিয়া সকলো কান্দিছে। হিন্দী, তামিল, তেলেগু, কানাড়া, বাংলাকে ধৰি কেইবাটাও ভাষাৰ গীতত কণ্ঠদান কৰি থৈ গৈছে কণ্ঠশিল্পীগৰাকীয়ে। 53 বছৰীয়া গায়কগৰাকীয়ে ভাৰতীয় চলচ্চিত্ৰ জগতৰ অন্যতম বহুমুখী গায়ক হিচাপে পৰিগণিত হৈছিল। তেখেতৰ মৃত্যুত সমগ্ৰ শিল্পী জগততে এতিয়া শোকৰ ছাঁ পৰিছে। আমিও তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। তথ্য অনুসৰি তেখেতক হত্যা কৰা হৈছিল বুলি এতিয়া গোচৰ ৰুজু হৈছে। পৰৱৰ্তী সময়তহে সঠিক খবৰ লাভ কৰিব পৰা যাব। এজন কণ্ঠশিল্পীৰ অসমৰ লগতো এক সুন্দৰ সম্পৰ্ক আছিল, যাৰ বাবে জুবিন দা আদিকে ধৰি বহুতো কণ্ঠশিল্পীৰো এতিয়া চকুত চকুপানী। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব।